এজন গাঁৱলীয়া ল'ৰা যিজন ল'ৰাই সৰুৰে পৰা ভাল পাইছিল ছবি আঁকি, ভাল পাইছিল মাটিৰে বিভিন্ন মূৰ্তি সাজি। গাঁৱৰ এটি সাধাৰণ পৰিয়ালত জন্ম লোৱা সেই যুৱকজন আজি এজন সুদক্ষ ভাস্কৰ্য শিল্পী। গাঁৱৰ বোকাপানী গচকি ডাঙৰ হোৱা শিল্পীজনৰ হাতৰ পৰশত প্ৰাণ পাই উঠে প্ৰতিখন ছবি, প্ৰতিটো মূৰ্তি। মহাপুৰুষ শংকৰদেৱৰ পৰা আৰম্ভ কৰি ডক্টৰ ভূপেন হাজৰিকা, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা, জ্যোতিপ্ৰসাদ আগৰৱালা, স্বৰ্গদেউ চাওলুং চুকাফালৈকে সকলো মূৰ্তিয়ে প্ৰাণ পাই উঠে সুদক্ষ শিল্পীজনৰ হাতৰ পৰশত। ৰাজ্যৰ বিভিন্ন প্ৰান্তত এইজন শিল্পীয়ে নিজৰ প্ৰতিভা জিলিকাই তুলিবলৈ সক্ষম হৈছে। নাম তেওঁৰ বিনোদ বৰা। পিতৃ টংকেশ্বৰ বৰা আৰু মাতৃ কিৰণ বৰাৰ পুত্ৰ বিনোদ। নগাঁও জিলাৰ ঢিঙৰ আউনীআটী শাখাৰ সত্ৰৰ এটি সাধাৰণ পৰিয়ালত জন্মগ্ৰহণ কৰা বিনোদ বৰা আজি এজন সুদক্ষ ভাস্কৰ্য শিল্পীৰ ৰূপে নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে। ঢিঙৰ জ্যোতি শিক্ষা চিত্ৰাংকন বিদ্যালয়ত আনুষ্ঠানিক শিক্ষা আৰম্ভ কৰি গুৱাহাটী চাৰুকলা মহাবিদ্যালয়ৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰে বিনোদে। সাধাৰণ পৰিয়ালৰ ল'ৰা হিচাপে প্ৰথম অৱস্থাত বহু প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল যদিও সকলো প্ৰত্যাহ্বান নেওচি আজি বিনোদে এজন প্ৰতিষ্ঠিত ভাস্কৰ্য শিল্পী হিচাপে নিজকে প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছে। শেহতীয়াকৈ বিনোদে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পবিত্ৰ জন্মস্থান বটদ্ৰৱা থানৰ তোৰণকে আদি কৰি বিভিন্ন চিত্ৰ ভাস্কৰ্যৰ কামত নিয়োজিত হৈ আছে। আমিও আশা কৰিছোঁ জীৱনত বহু কষ্টৰ মাজেৰে আগুৱাই আহি এই সন্ধিক্ষণত উপনীত হোৱা বিনোদ আৰু আগুৱাই যাওক, সমাজত জিলিকি উঠক তেওঁৰ সুনিপুণ ভাস্কৰ্য শিল্প। আচলতে মইনে ছবি শিক্ষা লৈছিলোঁ আপোনাৰ আমাৰ ধিং জ্যোতি শিক্ষা চিত্ৰাংকন বিদ্যালয়, তাতে আমাৰ বিজয়দা প্ৰসাদাই শিকাইছিলে আৰু তাৰপিছতে নগাঁৱত গ'লোঁ। নগাঁৱৰ পৰা গুৱাহাটী আৰ্ট কলেজত পঢ়িলোঁ, চাৰুকাৰু কলা মহাবিদ্যালয়ত। তাত পঢ়ি পেলাই তেতিয়া পঢ়ি থকা অৱস্থাতে মানে এনেকুৱা প্ৰফেচনেল কাম কিছুমান কৰা হ'লোঁ, কমাৰ্চিয়েলি কাম কিছুমান কৰা হ'লোঁ, যিহেতুকে মোৰ ঘৰুৱা অৱস্থা অলপ ভাল নাছিলে। ঠিক তেনেকৈ কাম কৰি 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 লাষ্ট টাইম ৰাইজে মানে এখোজ দুখোজকৈ ৰাইজেও গম পোৱা হৈ গ'ল, অলপ চিনিও পোৱা হ'ল, তেতিয়া ৰাইজে মানে কামবিলাকো ভাল পালে। ঠিক তেনেধৰণে ৰাইজে আদৰি লৈছে আৰু কাম ভাল পাই পেলাই মোক দিছে কামবিলাক, আৰু তেনেধৰণে কৰি আছোঁ বৰ্তমান সময়ত। বাকী এইভাগ আপোনাৰ হেৰি নামসিংহ হয়, এই নামঘৰৰ কাৰণে বনাইছোঁ। আৰু বাকী এনেই বেলেগতো ধৰক আমাৰ ৰিয়েলিষ্টিক সিংহ মানে ইমান মানে ভাল নালাগে আৰু মোৰ মতে, গতিকে সেইখিনিয়ে আৰু। গুৰুজনা থানত মই যিখন মূলদ্বাৰ আছে, মূল কীৰ্তনঘৰৰ মূলদ্বাৰভাগ বনাইছিলোঁ, কাঠত বনাইছিলোঁ। আৰু বাকী বৰদোৱাটো যথেষ্ট কাম চলি আছে, কমপ্লিট হোৱাগৈ নাই। আৰু তাৰ বাহিৰেও আমাৰ ঢিঙত আপোনাৰ জগন্নাথ মন্দিৰত কাম চলি আছে, শংকৰদেৱ স্কুল চলি আছে, এনেধৰণৰ কাম কিছুমান কৰি আছোঁ বৰ্তমান সময়ত। বাহিৰত মানে মই এলাহাবাদ গৈছিলোঁ, এলাহাবাদত কৰিলোঁ, তাৰপিছত পুণেত গ'লোঁ, আৰু বাহিৰ হিচাপে তাতে। বাকী আমাৰ অসমৰ ভিতৰত প্ৰায় ডিষ্ট্ৰিক্টতে মানে মোটামুটি কাম আছে তাৰমানে কৰা। ঢিঙৰ পৰা ইছামুদ্দিন আহমেদৰ ৰিপৰ্ট, আৱালি টাইমছ।